HP shop, pura seal pack logo ase, ekdom no scratches, nothing. A1 condition paisu shop. আজি আহিছো CAS Computer Ulubari flyover কাকতে আছে এটো CAS Computer সকলো ভিতর সার্ভিস কম্পিউটার ল্যাপটপ গুটেখিনি পাবো সো ইয়াত লিখিছে CAS Computer সো Ulubari সকলোৱে বিচাৰি পুৰে ল্যাপটপৰ দোকানখন এইখনে তো বলক আমি ভিতর ভিডিওটো ভিতৰৰ পৰা আৰম্ভ কৰো ইয়াত চাওক সচে হিউজ ষ্টোর ইয়াত আপোনাৰ সার্ভিস নিউ ল্যাপটপ কম্পিউটাৰৰ লগতে রিফার্ভিস গুটেখিনি পাবো ইয়াত লাইন আপ কৰি থোৱা আছে এখন এখনকে আপোনালোকে চাব পাৰে কি লাগে আপোনাক মেকবুক লেনেভো এইচপি ডেল গুটেখিনি ডিল কৰে তেওঁলোকে ইয়াত চাওক থাকে থাকে থোৱা আছে কি কালাৰ লাগে গুটেখিনি পাব অল ষ্টেটমেণ্ট এভেইলেবল ইয়াত চাওক মেকবুকেই মেকবুক চিল পেক হৈ আছে আহিব লাগে ল'ব লাগে Ulubari আছে আপোনালোকে শুনি আছে কিন্তু অহা নাই জাষ্ট আহিব ভিডিঅ' চালে গোটেইখিনি মই লোকেশ্যন আপোনালোকক ডিছক্ৰিপশ্যনত দি দিম ইয়াত চাওক কালেকশ্যন ইয়াৰ পাছত এটা এটাকে আপোনালোকক দেখাই যাম চ' ৰিফাৰ্বিচ লেপটপ পুৰা এভেইলেবল এভেইলেবল আছে আমি প্ৰথম মেকবুকৰ পৰা ষ্টাৰ্ট কৰিম চ' দাদাই এখন এখনকৈ দেখাব মেকবুক চিৰিজ কি আছে ইয়াত এইটো যেনেকৈ আপোনাৰ i7ত আছে 16GB ৰেমৰ লগত আছে 256 SSDৰ লগত আছে হয় 13ৰ মডেল কোৰ ষ্টাৰ্টিং প্ৰাইচ কিমান আছে মেকবুকৰ ষ্টাৰ্টিং প্ৰাইচ এতিয়া 33ৰ পৰা ষ্টাৰ্টিং হৈ যাব একদম ৱেল গুড কণ্ডিশ্যন কণ্ডিশ্যন সো A1 কণ্ডিশ্যনত দেখিছে আপোনালোকে সিল পেক জিলিকি আছে সো আপুনি 30-31ৰ পৰা পাই যাব যেনেকৈ এইবিলাক আপোনাৰ ডেলৰ আছে 13 ইঞ্চৰ পাই যাব i5 i7তো পাই যাব আপোনাৰ হয় এলো স্টার্টিং কিমান হবো 18 মানৰ পৰা আহি যায় 18 মানৰ পৰা একদম ওয়েল গুড কন্ডিশন সো A1 কন্ডিশন ইয়াত পুরা ডেলৰ আছে আৰু কি দেখাব ইয়াৰ পাছত ইৰে জেনেকে আপোনাৰ আছে লেনোভো আছে হয় ইপিনে পুরা লেনোভো পুরা কালেকশনই কালেকশন লেনোভো চাব পাৰে বহুত লেনোভো প্ৰেফাৰ কৰে একচুয়ালি গেমিং ল্যাপটপ হোক আপোনাৰ কোডিং হোক স্কুল ইউনিভার্সিটি কাৰণে লেনোভো বহুত ইউজ হৈ আছে সো লেনোভো আপুনি বহুত স্টক ৰাখিছে স্টক এভেইলেবল আছে আমাৰ 1500 পৰা আপোনাৰ স্টার্টিং হয় স্টার্টিং আছে ইয়াৰ পাছত HP আছে HP আমাৰ 11000তে ষ্টাৰ্টিং আছে যত SSD লগত পাই আছে 11000ত পাই যাব এখন উলিয়াই দেখাব মোৰ পাৱাৰ বাটন মন কৰি দেখাম এছ এটো মাউণ্ট হৈ গ'ল সো HP সব পুৰা সিল পেক লগোৱা আছে একদম নো স্ক্ৰেচেছ নাথিং সো আহিব আপোনালোকে লৈ যাব মই বেলেগ ষ্টোৰো ভিজিট কৰিছোঁ কিন্তু ইয়াত ৱেল গুড কণ্ডিশ্যন পুৰা A1 কণ্ডিশ্যনত পাইছোঁ সব এইটো মাউণ্ট হৈ গ'ল HP সো আৰু ইয়াত যদি কিবা ইস্যু তেনেকুৱা পায় তেতিয়া আপোনালোকে চাৰ্ভিচটো ইয়াতে কৰি দিয়ে চাৰ্ভিচটো ইয়াতে হ'ব আমাৰ 3 মান্থছ ৱাৰেণ্টি এইটো যেনেকৈ আমি 20000 360 ডিগ্ৰীত পাই যাব টাচত আছে পুৰা ফোল্ডিং ওয়ান হয় হয় এমুলত কাম কৰিব পাৰিব হয় এটো কিমানত আহি যাব এটো 20 আহি যাব 20000 ৱেল গুড কন্ডিশন টাচত হৈ গ'ল হয় পুৰা গোল্ড কালৰ আৰু আপোনাৰ ফোল্ডো কৰি ল'ব পাৰে 360 হৈ যাব 360 মুডত কাম কৰিব পাৰে একদম মানে কিছুমানৰ ঘৰত চিলড্ৰেন বাচ্চাবিলাক থাকে তেওঁলোকে ইফাল ইফাল কৰি লৈ এখনৰ টেনশ্যন নাই ইয়াৰ পাছত ধুনীয়া ধুনীয়া কালাৰ দেখিছোঁ দেখাই যাব এখন এখনকৈ ব্লু কালাৰ কিছুমানে কালাৰ প্ৰেফাৰ কৰে মানে লেপটপত কিছুমানে ষ্টিকাৰিং কৰে চ' এইখনত ষ্টিকাৰিং কৰিব প্ৰয়োজনে নাই ধুনীয়া কণ্ডিশ্যন কিমানত আহিব এইখন এইটো আপোনাৰ 14000ত আহি যাব i3ৰ লগত এইটো এইটো বিগ চাইজ লাগি আছে 15.6ৰ হৈ গ'ল ব্লু কালাৰ 15.6 হয় এইবিলাক আছে ডেডিকেটেড গ্ৰাফিক্সৰ লগোৱা আছে গ্ৰাফিক্সৰ হয় এইবিলাক আছে এডিটিং গোটেইখিনিৰ কাৰণে ধুনীয়া হ'ব এইবিলাক এইখন কিমানত আহি যাব
এইটো আপোনাৰ 2GB গ্ৰাফিক্সত 21ত আহি যাব 21ত আহি যাব সো HP আপুনি 20ৰ ভিতৰত ধুনিয়া ল্যাপটপ পাই যাব অলপ বাজেট বঢ়াই অলপ ভাল কন্ডিশনত ললে ভাল হয় কাৰণ আপুনি লব কামৰ কাৰণে লব শো অফৰ কাৰণে নহয় টপ গেমিং এইটো এসেসর i7 প্রসেসৰত পাব হয় প্রসেসর আইছে ডেডিকেটেড গ্রাফিক্স 1050 টি আই লগত আছে হয় এটো সো স্পেসিফিকেশন ফিউচার ব্লক দাতাতে ইয়াত আইলে আপোনাক ধুনিয়াকে বুজাই দিব মই এছ পি এছ পি হয় এখন কিমানত আহিব এটো আপোনাৰ 16000 আহিব 16000 হয় একদম লো বাজেট এটা লগে 16000 চালু আৰু কি আছে আৰু বাজেটত আপোনাৰ এবলাক 11000 তে পাও 11000 তে এছ পি 11000 ত সব কি ধুনিয়া এসএসডি লগত হয় এসএসডি লগত দেরি কৰিব নালাগে একদম জাস্ট তাত সোৱা লগে লগে পুরো মাউন্ট হৈছে ব্রাউজিং কেনে কো আব আপনি গম পাই গৈছে ধুনিয়া ওয়েল গুড কন্ডিশন সব এটো আহি গল আপনার সো আপনি তারপর আর কি চাম তারপর আপনার এটা একটু দেখালো আপনার হয় Asus ল্যাপটপ হৈ গল Sony আছে আপকে সব এসার মানে মই দেখিছো গুটে Sony Acer Samsung Asus HP Dell গুটে মানে অল কোম্পানি অ্যাভেলেবল যোনে যি বিচাৰি আহে সকলো শুনি পাব এটা পার্ট হৈ গল আপোনাৰ নতুন ল্যাপটপৰ আছে হয় নতুন ল্যাপটপৰ এই ধুনীয়া ধুনীয়া কালেকশন পাব ডেল আছে হয় এসপি লেনোভো এটা গুটে আপগ্রেডেড প্রো আপোনাৰ M2 প্ৰসেসৰ লগত আছে হয় সো প্রো ভার্জন গুটেখিনি আছে আপোনাৰ লগত একদম কম বাজেটৰ পৰা দেখাব ডেলৰ কম বাজেটত আপুনি এটো 12000 আহি যাব 12000 জাস্ট 12000 সব এইটো দেখিছে আপোনালোকে একদম চাইনিং হৈ আছে সো নো স্ক্রেচেস নাথিং আকৌ কৈ আছো আহিব লৈ যাব সো ল্যাপটপ লাগিলে আপুনি CS আপোনাৰ কাৰণে বেষ্ট হ'ব অপচন কাৰণ লোকেশ্যন বহুত ভাল ইয়াত পাৰ্কিংৰ অসুবিধা নাই লো বাজেটত আপোনাৰ এবিলাক পাব হয় এইটো কিমানত আহিব 11000 আহিব 11000 ডেলৰ ল্যাপটপ দি আছে হয় সব অন ক্যামেরা ভিডিওত কৈ আছে দাদা গতিকে আপনার বাজেট হিসাবত আপনি আহিব ইয়াত কথা পাতিব অলপ ইফাল ইফাল করে অলপ ভাল প্রোডাক্ট লৈ যাব পাৰে তো আপনাদের ওয়ার্কিং মানডে টু সানডে খোলা থাকে সো আপনি যেতিয়া আহিলে অফিস করে আহিলে আহিব পাৰে টাইম হৈছে 8-9 আপনাদের 9-9 খোলা রাখে অলমোস্ট এক্সেসরিজ মই দেখাই দি আছো সো কম্পিউটার বুলি কলে CS আপনার কাৰণে বেস্ট হোম হব গোটে এক্সেসরিজ হোক কম্পিউটারের যিকোনো বস্তু এনিথিং দাদা আছে মোৰ লগত অনাৰ হয় সো CS-ৰ বিষয়ে কি ক'ব আপোনালোকে সার্ভিস ওয়ারেন্টি এখিনি কৈ দিব অলপ জাস্ট ব্রিফ কৈ আছো উই স্টার্টেড CAS কম্পিউটার্স ইন 1994 এট তিনিচুকীয়া কারেক্ট তিনিচুকীয়া পৰা স্টার্ট কৰিছিলোঁ বৰ্তমান তিনিচুকীয়াত আমাৰ দুটা ষ্টোৰ আছে 2008ত আমি গুৱাহাটী এক্সপ্যান্ড কৰিছোঁ এতিয়াও তিনিচুকীয়াত আছে তিনিচুকীয়াত এতিয়াও আছে আৰু আপাৰ আসামৰ যদি কাস্টমাৰ কোনোবা ইয়াত আহিব অসুবিধা হয় তাতো পাই যাব রিফারবিজো তাতো পাব সো বহুত ভাল কথা CASFAB.com এটা ওয়েবসাইটো আছে ওয়েবসাইট আছে তো অনলাইনও পারচেস করবো পারে কাস্টমারে অনলাইনে সাবো পারে দেখিবো পারে ক্যাশ অন ডেলিভারি ক্যাশ অন ডেলিভারি অপশনও আছে সো উইথ ইন সিটি হোম ডেলিভারি বিচাইলে দি দিব না ক্যাশ অন ইয়েস ইয়েস হোম ডেলিভারি করাই দিব দাদা সিটি ইট ইজ পসিবল 3 মান্থসৰ কাৰণে ৱাৰেণ্টি আছে আৰু যদি কোনোবা বিচাৰে অল ৰিফাৰ্বিছড লেপটপছ বাই ডিফল্ট 3 মাহ ৱাৰেণ্টি থাকে আৰু কোনোবা যদি এক্সটেণ্ড কৰিব বিচাৰে আমি এক্সটেণ্ড কৰিও দিওঁ এক্সটেণ্ড কৰি ল'ব পাৰে হয় বাকী ল্যাপটপ কম্পিউটাৰৰ লগতে এক্সেসরিজ গোটেইখিনি এভেলেবল অল এক্সেসরিজ আর এভেলেবল অল কোম্পানি সার্ভিস অলসো এভেলেবল ইয়েস ইয়েস উই প্রোভাইড অল 360 ডিগ্রি সাপোর্ট সলিউশন পেমেন্ট আজিকালি জানে অনলাইন পেমেন্ট গোটেইখিনি হৈ যায় দেখিছে ইয়াত কাষ্টমাৰ ছিটিং এৰিয়া বহুত ভাল হয় গতিকে আপোনালোকে একো অসুবিধা নাপাব যেতিয়া আহে তেতিয়া ভাল ৰেছপঞ্চ পাব ইয়াতে আৰু ডাঙৰ ডাঙৰ লেপটপো আছে কিছুমানে অফিচিয়েল ইউজত যিবিলাক বিচাৰে চ' অফিচিয়েল পাৰ্পাজত আহিলেও প্ৰব্লেম নাই কম্পেক্ট প্ৰিণ্টাৰ ব্লুটুথ প্ৰিণ্টাৰ এইবিলাক ইয়াত ৰখা আছে চ' গোটেইখিনি আপোনালোকে যি নিউ আপগ্ৰেডেড গোটেইখিনি গেজেটছ মেচিন গোটেইখিনি পাই যাব ইয়াতে কীপেড গোটেইখিনি আছে ইয়াতে হয় চাব পাৰে এইবিলাক ইয়াত নতুন কেবিনেট হৈ গ'ল এইবিলাক হয় এইবিলাক দেখিছে আপুনি পুৰা লাইটিং হৈ আছে চ' কিমান প্ৰাইজত আহিব এইবিলাক এইবিলাক আছে 5000ত আহি যাব এইটো 5000ত পাব 4500ত আহি যাব হয় অফাৰ চলি আছে 4500 প্ৰাইজ দিয়া আছে এইটো 4200 স্পীকাৰো আছে গেমিং টুলছবিলাকো পাব আছে এভেলেবল আজিকালি বহুত ডিমাণ্ড থাকে কীবৰ্ড আছে কীবৰ্ডো আছে গেমিং চ' এখন দেখাই দিব কিমানমানত আহিব এইবিলাক 1500 মানত এইবিলাক পাই যাব যিটো অনলাইন প্ৰাইচ সেইটো ইয়াতে পাই যাব এইবিলাক মই নতুন কালেকশ্যন দেখিছোঁ থাকে ডেলৰ একদম কোম্পানী ব্ৰেণ্ডেড গতিকে ৰিফাৰ্বিছবিলাক পুৰা অপেন পিচ থাকে অপেন চিল পিচ আৰু এইবিলাক পুৰা বক্স পিচ পুৰা চিল পেক পাই যাব চিল পিচ চ' আপোনালোকে আহি আপুনি যদি নতুনো ল'ব বিচাৰে ইয়াত CS-ত আহি ডাইৰেক্ট কণ্টেক্ট কৰি ল'লে হ'ল এইটো ৰেডমিৰো লেপটপ নেকি হয় ৰেডমিৰ লেপটপ মই চোৱা নাছিলোঁ দেখাই দিয়কচোন এবাৰ চ' আজিকালি ৰেডমি ৰিয়েলমি চব আহি গৈছে মানে চ'
কম্প্যাক্ট হয়। এটো কিমানত আহিব? এটো আপোনাৰ 32 ত আহি যাব। এইটো গেমিং ল্যাপটপ আনবক্সিং কৰি দেখাই আছো। সব এইজন লোগো পাই আছে আৰু এই লোগোটোৱে গম পাই ন। জি লাগে গোটেইখিনি ব্লুটুথ স্পিকাৰবিলাক সোনীৰ হয়। সোনী কিমানত আহিব এইটো স্পিকাৰ? এইটো আপোনাৰ 29 মানত আহি যাব। 29 মোৰ ভিডিঅ' চাই আহিলে অলপ ডিছকাউণ্ট কৰাই দিব, কিবা এটা মিলাই দিব আৰু ডিছকাউণ্ট। ৰিফাৰ্বিছ লেপটপত আমি একেটা ফিচাৰ একেটা ফেচিলিটি গোটেইকেইটাতে দিওঁ, অনলাইন হওক বা অফলাইন হওক। হয়, 7 days মানি বেক গেৰাণ্টি হয়। যদি মানুহে লেপটপ লৈ গৈছে পচন্দ কৰা নাই, এসপ্তাহৰ ভিতৰত ঘূৰাই দিব। আচ্ছা, বাই বেক গেৰাণ্টি, লেপটপ লোৱাৰ পিছত ছমাহ ইউজ কৰাৰ পিছত আমি বাইবেকো কৰোঁ। কিছুমান ডিডাকশ্যন হ'ব এইটো কণ্ডিশ্যনৰ ওপৰত, কিন্তু আমি বাইবেক কৰোঁ। চ' বাইবেক হৈ গ'ল, মানি বেক হৈ গ'ল, 3 মাহ ৱাৰেণ্টি আছে, ফ্ৰী ৱাৰেণ্টিটো কৈছিলোঁ, 3 মাহ ফ্ৰী ৱাৰেণ্টি আছে, আৰু কোনোবাই এক্সটেণ্ড কৰিব বিচাৰে এক্সট্ৰা পইচা দি এক্সটেণ্ড কৰিব কৰিব পাৰে। প্ৰিমিয়াম আফটাৰ চেল চাৰ্ভিচ, এইটো আমাৰ ৰিফাৰ্বিছড লেপটপৰ কাৰণে আমি প্ৰিমিয়াম আফটাৰ চেল ছাপৰ্ট দিওঁ, যিটো আমাৰ ইনহাউচ আছে। ডেস্কটপটো বনাই ল'ব পাৰে বাট ৰিফাৰ্বিছ পোৱা যায় নেকি? না, ডেস্কটপ আমি ৰিফাৰ্বিছ নকৰোঁ। নকৰে ডেস্কটপ নতুনে পাব আপুনি, বা এছেম্বল ডেস্কটপ কম প্ৰাইচতো পোৱা যায়, পোৱা যায়। আৰু হাই বেছি প্ৰাইচত যদি লাগে গেমিং ডেস্কটপ এইকেইটা আমি বনাওঁ। তাৰপিছত ব্ৰাণ্ডেড ডেস্কটপো আমাৰ ওচৰত আছে, লেনভো, এইচপি, ডেল গোটেইকেইটা আমি। লেনভো এইটো কাউণ্টাৰ, চ' লেনভো গোটেই অথৰাইজ যিবিলাক কোম্পানী তেওঁলোকে ইয়াত ডিল কৰে, তেওঁলোকৰ ইয়াত লগো গোটেইখিনি লগোৱা আছে। এই লজিটেকৰ মাউচ আপোনালোকে জানে বহুত ফেমাছ। দাদাহঁতে CCTVৰো ডিল কৰে, টিভি যি কয় আপুনি ইয়াত ৰখা আছে, MI আছে, কোডাক আছে। দাদাই কৈ দিব CCTV কেমেৰা কি কি এভেইলেবল আছে। ট্ৰেডিশ্যনেল CCTV কেমেৰা আমি হিকভিজন আছে, CP প্লাছ আছে, একটা কৰি আছোঁ। কিন্তু আজিকালি নতুন কেমেৰা ওলাইছে য'ত একো ৱায়াৰ চায়াৰৰ দৰকাৰ নাই। আচ্ছা, ৱাইফাই দি আপুনি এটা কেমেৰা ঘৰত থৈ দিয়ক আৰু আপুনি মোবাইল পৰা ৱৰ্ল্ডৰ যিকোনো ঠাইৰ পৰা আপুনি চাব পাৰিব। এৰাউণ্ড 3000 ৰুপিজ, 3000 হয়, 1500 টকা ধুনীয়া আপুনি ট্ৰাইপড পাই যাব দেখিছোঁ মই। এইপিনে কেমেৰা অ'কে 200D। চ' কোনোবা যদি কেমেৰাও মানে এখন ভাল দোকানৰ পৰা, অথৰাইজ দোকানৰ পৰা ল'ব বিচাৰে, দাদাহঁতে ইয়াত ডিল কৰে। চ' কেনন 200D গোটেই ৱাৰেণ্টি গোটেইখিনি পাই যাব। চ' ইলেক্ট্ৰনিক্সৰ সম্পূৰ্ণ বস্তুখিনি ইয়াত, গেজেটছ বুলি ক'লে আপোনাক গোটেইখিনি পাই যাব। আৰু মোৰ PCবিলাক চাই খুব ভাল লাগিছে, ইয়াত বহুতে তেনেকুৱা গেমিং PC বিচাৰি থাকে বা এনেকৈ লাইটিং কৰি থকা হয়। দাদাই কৈ আছে ইয়াত অলপ স্পেচিয়েল স্পেচিফিকেশ্যন আছে, মনিটৰৰ ভিতৰতে PC আছে, সেইটো নালাগে মানে, আৰু CPU নালাগে ইয়াত। আচ্ছা, CPU ইয়াৰ ভিতৰতে আছে, ৱায়াৰলেছ কীবৰ্ড মাউচ আছে, যাৰ জগাৰ প্ৰব্লেম আছে, ৱায়াৰলেছ এনভাইৰমেণ্ট বিচাৰে, তাৰ কাৰণে বহুত ধুনীয়া বস্তু হয়। কিন্তু জামানা আপগ্ৰেডেড হৈ গৈ আছে, আমিতো মাউচটো দেখিছে, কীপেডটো দেখিছে, কিন্তু এই PC মই ফাৰ্ষ্ট টাইম দেখিছোঁ, ইয়াত PC ইনভল্ভ থাকিব। এই কিমান মাজেটত আহি যাব দাদা? 40,000 ষ্টাৰ্টিং ৰেঞ্জ আছে। বঢ়িয়া। চ' যোনে ধুনীয়াকৈ ইণ্টেৰিয়ৰ কৰি ৰুম এটা সজায়, যাৰ কাৰণে কম্পিউটাৰ ৰখাব বিচাৰে, তেওঁলোকৰ কাৰণে বেষ্ট হ'ব। আৰু এবাৰ মই গোটেই 360 দেখাই দিছোঁ, আৰু মোৰ কাষ্টমাৰ আহিলে দাদাই কৈছে অলপ নিগ'চিয়েশ্যন কৰি দিব। চ' আপোনালোকে আহি ডিগু 159 ডিগু বুলি ক'লে জানে, আহি পেলাই মোৰ নামটো ল'ব, মোৰো অলপ ভাল লাগিল। আৰু যদি ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু এনেকুৱা ভিডিঅ' আনি থাকিম। আপোনালোকে বাইকৰ ভিডিঅ' চালে, মোবাইলৰ ভিডিঅ' চালে, লেপটপৰ ভিডিঅ' আগতো চাইছে, এইটো CS আহিলোঁ, ইয়াৰ পাছত আৰু বহুত কিবা কিবি দেখাই থাকিম। চ' থেংক ইউ, লাভ ইউ অল, থেংক ইউ ছ' মাছ।